এই মুহূর্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে মোমায়েকৰ কামনাৰ বলি হৈ অন্তঃসত্ত্বা হ'ল 14 বছৰীয়া এগৰাকী নাবালিকা। দীৰ্ঘদিন ধৰি 3 মোমায়েকে যৌন উৎপীড়ন চলাই অহাৰ অভিযোগ কিশোৰীগৰাকীৰ। 3 নৰাদম মোমায়েক হৈছে মনোজ ৰাভা, দীপামণি ৰাভা, ৰবীন ৰাভা। এই 3জনে চলাই আছিল বহুদিন ধৰি যৌন উৎপীড়ন। কিশোৰীগৰাকীৰ মাকৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰে 2 লম্পটক। পলাতক হৈ আছে আন 1 লম্পট দীপামণি ৰাভা। মোমায়েকৰ ঘৰত তাকে পঢ়া শুনা কৰি আছিল কিশোৰীগৰাকীয়ে। ইয়াৰ সুবিধা লৈ 3 পাখণ্ডই সংগঠিত কৰিছে এই জঘন্য ঘটনাটো। পলাতক দীপামণি ৰাভাক বিচাৰি আৰক্ষীয়ে তীব্ৰ অভিযান অব্যাহত ৰাখিছে। আজিৰ দ্বিতীয়টো খবৰ হৈছে অসমৰ 24খন জিলাত প্ৰবল বৰষুণত সতৰ্কবাণী দিছে ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰই। গোৱালপাৰা, বাক্সা, বৰপেটা আৰু কামৰূপ মেট্ৰ, দৰং, ওদালগুৰি আৰু হোজাই, পশ্চিম কাৰ্বি আংলং, বিশ্বনাথ, লখিমপুৰ আৰু ধেমাজিকে ধৰি বহুকেইখন জিলাত প্ৰবল বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰই। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে অসমৰ বন্যাৰ তলত বলিউডৰ জনপ্ৰিয় অভিনেতা কৰুণ জহৰৰ 1 বৃহৎ সাহায্য। 11 লাখ টকাৰ বৃহৎ সাহায্য আগবঢ়াইছে বলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 1 সাহায্য পুঁজিলৈ আগবঢ়াইছে এই বৃহৎ পৰিমাণৰ সাহায্য। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট যোগে ধন্যবাদ জনাইছে বলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীক। অসমৰ বন্যাৰ তলত কৰুণ জহৰৰ এই বৃহৎ সাহায্য। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে আৰক্ষীৰ অভিযানত জব্দ হৈছে মুম্বাইৰ পৰা চুৰি কৰা বৃহৎ পৰিমাণৰ মোবাইল ফোন। নিশা হোজাই আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে বৃহৎ পৰিমাণৰ এণ্ড্ৰইড মোবাইল ফোন কেইটা। মুম্বাইৰ পৰা চুৰি কৰা প্ৰায় 60টা মোবাইল ফোন জব্দ কৰে হোজাই আৰক্ষীয়ে। হোজাই আৰক্ষীৰ তিনিআলি থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই 1 অভিযান চলাই উদালি অঞ্চলৰ আতিকুৰ ৰহমান নামৰ লোকজনৰ ঘৰত। তালাচী অভিযান চলাই থকা অৱস্থাত জব্দ কৰিবলৈ সক্ষম হয় 60টা ছামচুং কোম্পানীৰ এণ্ড্ৰইড মোবাইল ফোন। আৰক্ষীয়ে জানিব দিয়া মতে আতিকুৰ ৰহমানৰ পুত্ৰ ইকবাল হুছেইনে মোবাইল ফোন কেইটা মুম্বাইৰ পৰা চুৰি কৰি আনিছিল আৰু এই মোবাইল ফোন কেইটা ডিমাপুৰত বিক্ৰী কৰাৰ পৰিকল্পনা চলাইছে। বৰ্তমান 2 পিতা পুত্ৰ পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ আসাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।